গৰ্ভাৱস্থাত খালী পেট একো নোখোৱাকৈ শুলে কি হয় নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক মোৰ চেনেল অসমীয়াত ঘৰুৱা দিহাবাই চন্দ্ৰকলালৈ স্বাগতম জনালোঁ বন্ধু বান্ধৱীসকল আজিৰ এই প্ৰেগনেঞ্চিৰ ভিডিঅ'টিত আমি জানিম গৰ্ভাৱস্থাৰ সময়ছোৱাত যদি এজনী গৰ্ভৱতী মহিলাই যদি খালী পেট যদি একো নোখোৱাকৈ ৰাতি শুৱে তেন্তে কি হ'ব পাৰে তাৰে বিষয়ে আজি আমি এই ভিডিঅ'টিত জানিম ঠিক আছে বন্ধু বান্ধৱীসকল কি হয় যেতিয়া এজনী মহিলাই গৰ্ভ ধাৰণ কৰে তাৰপিছত কি হয় গৰ্ভৱতী মহিলাই সন্তুলিত আহাৰ আৰু পৌষ্টিকত্বৰে ভৰপূৰ আহাৰ খাব লাগে তেতিয়াহে তেওঁৰ যি গৰ্ভ থকাৰ ভ্ৰূণ সেই ভ্ৰণটো বিকাশ হয় আৰু লগতে শিশু হোৱাত সহায় কৰে কিন্তু যদি এজনী গৰ্ভৱতী মহিলাই যদি গৰ্ভাৱস্থাৰ সময়ছোৱাত যদি ভালকৈ খাদ্য নাখায় বা খোৱা বস্তুখিনি নাখায় তেন্তে তেওঁৰ গৰ্ভত থকা ভ্ৰমণটো কেনেকৈ বিকাশ কৰিব হয়নে নহয় আৰু গৰ্ভাৱস্থাৰ সময়ছোৱাত যদি এজনী গৰ্ভৱতী মহিলাই যদি খালী পেট একো নোখোৱাকৈ যদি শুৱে তেন্তে তেওঁৰ লগত কি হ'ব পাৰে তাৰে বিষয়ে আজি আমি এই ভিত জানিম ঠিক আছে আহক তেন্তে বেছি দেৰি নকৰি আমি জানি লওঁ যে গৰ্ভাৱস্থাৰ সময়ছোৱাত যদি এজনী গৰ্ভৱতী মহিলাই যদি খালী পেট একো নোখোৱাকৈ শুৱে তেন্তে তেওঁৰ লগত কি হ'ব পাৰে ঠিক আছে এক নম্বৰতে শৰীৰ দুৰ্বল হ'ব পাৰে গৰ্ভাৱস্থাৰ সময়ছোৱাত যদি এজনী গৰ্ভৱতী মহিলাই ৰাতি শোৱাৰ সময়ত যদি একো নোহোৱাকৈ শুৱে আৰু তেওঁৰ ৰাতিপুৱা শুই উঠি তেওঁৰ শৰীৰটো দুৰ্বল হ'ব পাৰে সেইকাৰণে এজনী গৰ্ভৱতী মহিলাই কেতিয়াও মানে নোখোৱাকৈ ৰাতি শুবও নালাগে ঠিক আছে দ্বিতীয়তে মূৰৰ বিষ হ'ব পাৰে বা মূৰ ঘূৰণি শুব পাৰে গৰ্ভাৱস্থাৰ সময়ছোৱাত যদি এজনী গৰ্ভৱতী মহিলাই ৰাতি একো নোখোৱাকৈ শুৱে তেন্তে ৰাতিপুৱা তেওঁৰ শুই উঠিয়ে মূৰৰ বিষ হ'ব পাৰে বা মূৰ ঘূৰাব পাৰে এইবোৰ সমস্যা হ'বও পাৰে তৃতীয়তে এচিডিটিৰ সমস্যাও হ'ব পাৰে যদি গৰ্ভাৱস্থাৰ সময়ছোৱাত যদি এজনী গৰ্ভৱতী মহিলাই ৰাতি নোখোৱাকৈ শুৱে তেন্তেও তেওঁৰ যি এচিডিটিৰ সমস্যা সেই সমস্যাও হ'বও পাৰে চতুৰ্থতে বডি পেইন অৰ্থাৎ শৰীৰৰ বিষো হ'বও পাৰে পঞ্চমতে গা এলেহুৱা লাগিব পাৰে গৰ্ভাৱস্থাৰ সময়ছোৱা যদি এজনী গৰ্ভৱতী মহিলাই যদি ৰাতি একো নোখোৱাকৈ শুৱে তেন্তে নেক্সট দিনা ৰাতিপুৱা শুই উঠে তেওঁৰ গা এলহুৱা যেন লাগিবও পাৰে ঠিক আছে ষষ্ঠতে টোপনি কম আহিব পাৰে গৰ্ভাৱস্থাৰ সময়ছোৱাত যদি এজনী গৰ্ভৱতী মহিলা যদি ৰাতি একো নোখোৱাকৈ শুৱে মানে শুৱে তেন্তে তেওঁৰ কি হ'ব পাৰে ৰাতি টোপনি ভাঙিব পাৰে বা তেওঁৰ টোপনি পূৰা নহ'ব পাৰে এইবোৰ সমস্যা হ'ব পাৰে সপ্তমতে শিশুৰ বিকাশত বাধা জন্মিব পাৰে গৰ্ভাৱস্থাৰ সময়ছোৱাত যদি এজনী গৰ্ভৱতী মহিলাই যদি একো নাখায় তেন্তে তেওঁৰ গৰ্ভত থকা শিশুৰ যিটো বিকাশ বিকাশত তেওঁৰ বাধা জন্মিব পাৰে কাৰণ তেওঁ যদি একোৱেই নাখায় তেন্তে তেওঁৰ গৰ্ভত থকা ভূমটো কেনেদৰে বিকাশ কৰিব হয়নে নহয় সেইকাৰণে গৰ্ভাৱস্থাৰ সময়ছোৱাত এজনী গৰ্ভৱতী মহিলাই কেতিয়াও খালী পাত একো নোখোৱাকৈ শুব নালাগে ঠিক আছে গতিকে বন্ধু বান্ধৱীসকল আপোনালোকক এই ভিডিঅ'টি বা জানকাৰী কেনেকুৱা লাগিছে মোক কমেণ্ট কৰি জনাব ঠিক আছে লগতে মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু যদি আপোনালোকে মোৰ চেনেললৈ নতুন হয় তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি তাৰে ওচৰত থকা ন'টিফিকেশ্যনৰ বেলখন প্ৰেছ কৰি অল কৰি থৈ দিব যাতে মই আগলৈ এনেকুৱা প্ৰেগনেঞ্চি ৰিলেটেড ভিডিঅ' আনিলে আপোনালোকে প্ৰথমতে ন'টিফিকেশ্যন পায়েই যায় ধন্যবাদ